Anga sunam takamra kalam cum sudum. Silos last fight Royal Cinema doke apana Durga Puja to release. Durga Puja nai Biswakarma Puja to release am dat. So ungulo acting ko lo gudung osin. Moso mo bahut important character ot tamane acting ko osin idung. Bolu Gogla. Parok se pahar ke sok bagan ko lo sing bagan ko lo mane shooting de mirung last fight. Se cinema se mangasna rega ma ipa ikandak. Karena dia itu costo. Siapa itu? No, kalau kamu tuh. Oh, dekat apa Misa Mora? Oh, Misa Mora, no, bukan bukan dunia acting gue sih. Hilang gue sih. Costo lagi pegi orang tuh syuting gue. Oh, mur grup itu ya sih orang mulai. Mulai sih, oh, pegi panharom. Iya sih mana. Sinema sem rengam mau kayak so apa nih bisa kurma puja atau mangun Durga Puja rilis ya. Seroyak sinema sem apa nih lah yang gue bilang ke halu sih skrip sem Denny Dole batang direction Denny Dole bitung. Parok sok kamera sok fighting aru choreographer aru cameraman aru editing apunam bhaskar dole bekangkan pe sam gerbon ma gedung kita fighting sequence kuri ase ada guru oke eh dia pai se oh rolling no korilo bhal hoyse baro shooting poddhati dem sampel du gedung jonne ke mane bhal hoyse da amarak to tala to mane neke সব কিবা বহুত ধুনীয়া উন্নত মানদণ্ডৰ ফাইটিং ছিকুৱেন্স হৈছে আৰু চেঞ্জ লাগিব আৰু তেওঁলোক গোটেই টেকনিচিয়ান আৰু আৰ্টিষ্ট বিলাক আছে আমাৰ ৰয়াক চিনেমা চক এক্টৰ গুৰু প্ৰসাদ মিৰি বুলি এক্টৰ গুৰু প্ৰসাদ মিৰি মানে মেইন এক্টৰ কাইলৈ মানে পূজাতে ৰিলিজ হ'ব আৰু ন পূজা মানে পূজাৰ আগতে হ'ব পূজাৰ আগতে ৰিলিজ হ'ব আৰু ভাল লাগিছে মানে বহুত কষ্ট হৈছে দেই কষ্ট হৈছে আমাৰ বিৰাজ পেগু কেনেকুৱা ভাইটি ভাল লাগিছেনে ভালে ভালে হয় ভাইটি ভাইটি কেনেকুৱা লাগিছে একদম ভাল ভাল লাগিছে তথাপি খাব পোৱা না খাবলৈ যাব অলৰেডি যোগাৰ কৰা আমাৰ ভাস্কৰ দলে চেষ্টা কৰিছোঁ নতুন কিবা এটা ৰাইজক এইবছৰ কিবা এটা নতুন একশ্যনত হয় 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 নতুনত্ব এটা আনিবলৈ চেষ্টা কৰিছোঁ সময় লৈছে তথাপি প্ৰায় সময় ল'লে কামবোৰ ভাল হয় সেইকাৰণে আপোনালোকে ৰাইজে আমি যিমান কষ্ট কৰোঁ সেই কষ্টবোৰ যদি ফলটো আপোনালোকে যদি আদৰি লয় বহুত ভাল লাগে আমাৰ কষ্টবোৰ আমি পাহৰি যাওঁ সেইকাৰণে আশা কৰিছোঁ আপোনালোকে যদি এই ফিল্মখন এই ৰয়াক ফিল্মখন যাতে আপোনালোকে একদম নিজৰ ফিল্ম বুলি আঁকোৱালি লয় এই অনুৰোধ ধন্যবাদ আমাৰ গুণ্ডা টিম বিলাক দেই মংগেশ্বৰ আছে গুণ্ডা টিম পুৰা পুৰা এক্সপ্ৰেছনৰ আছে বোলো পুৰা গুণ্ডা টিম আমাৰ এক্সপ্ৰেছনৰ আছে মোলোকে মানে চিনেমা আৰ্টিষ্ট কৰি তাত যাওক মানে অকাইলা নগৈ জিৰাই লোক লগতে মোলোক মানে এক্ট্ৰেছ পূজা মিৰিব চিমেণ্ট পুৰি চককে বহুত ধুনীয়া এক্টিং কৰিছে মানে আৰু ভাল হৈছে মৌচিনে মিছিলে যোৰা মানে মই ভিলেন কৰিছে হ'লেও মানে কাহিনী কাৰণে বহুত দুখ লাগে মানে বহুত ধুনীয়াকৈ উপস্থাপন কৰিছে বোলো মানে থেংক ইউ দেই মানে কেনেকুৱা এক্টিং আহি পাই জৰুৰী ন মানে কাম অকল অকল আৰম্ভি কিছু কাৰণ নহয় ইমান ধুনীয়াকৈ কৰিছে এবাৰ যে নতুনকৈ মানে আহি পেলাই যে ইমান ধুনীয়াকৈ কৰিছে মানে বা ভাল লাগিছে বাৰু তাৰপিছত আমাৰ মানে এক্ট্ৰেছ আৰু লগতে মেকআপ মেন আমাৰ জেচমিন বে চৌগংক কেনেকুৱা লাগিছে আমাৰ চিনেমাত এক্টিং কৰি ভাল লাগিছে ন এক্টিং চিনিতো মোৰ মেকআপ মেন বা গুৱাহাটীত মেকআপ মেন কৰি আছিলে এতিয়া পাৰম্ভ আচল অকমতে চৌগং মানে মেইন চেণ্টাৰতে ঠিক আছে বাৰু লগতে আমাৰ অতি মৰমৰ মানে আহিব মানে মোলোকে কমেডিয়ান এক্টৰ মজৰ আগব নাম্বাৰ ওৱানো আছে পৰাং কেনেকুৱা লাগিছে আপোনাৰ মানে এক্টিংবিলাক যে ইমান আই পি হেৰি বহুত ভাল লাগিছে আৰু এক্টিং কৰে এনেকৈ ভাল পাইছোঁ বহুত মই একোকে ক'ব পৰা নাই চিমেন যে পৰিছে ন একটো এক্টিংটো ন ইমানে নম টানিয়ে মানে দুগলা কাদোঁ মোৰচোন মানে পাত্তাই পাওঁ মই কেনেকুৱা লাগে বাৰু ন ভাল লাগে আৰু মানে চাৰ্জ দিছে আৰু চাইছে কাপ কৰিছে আহিছে বহুত ভাল লাগিছে দেই মানে আচ্ছা কেনেকুৱা লাগিছে ৰয়াক চিনেমা শ্বুটিং কৰিছে মোৰ লোক এক্টৰ বিৰাজ পেগু পূজাতে ৰিলিজ হ'ব আৰু ন
অ বিশ্বকর্মা রিলিজ হবো আর বিরাজে বহুত ধুনিয়া একটিং করেছে দে এবার কিন্তু একদম আশা করেছে মানে সিনেমাখন আচ্ছা সিমেন চাপুরি কছ রয়াক সিনেমা শুটিং করো গেদম সে লাস্ট ফাইট আচ্ছা লাস্ট সিকুয়েন্স আর মানে